use korilu. First, mass bhaji ezota ko eneke. Aru same processot baki kute kita piso korilu. Hey everyone, more juice blessar maro. Swagatam janaisu apnalok sokoloke mor onno eti notun video lot. Aha koru apnalok sokoloi bhale ase aru mor bohut besi bhal. Ekdom fastote korilu. Sorry for the background noise. মানে কারবার সাথে চলি আছে আর এই সাউন্ড শুনিছলে একেবারে বাৰু জি নহক আজি হৈছে অ্যালফাবেট সিরিজৰ 6th ডে মানে আমি এটা সানডে গেপ লৈ কিনে এগে অ্যালফাবেট সিরিজ স্টার্ট কৰিব লৈছো আর লেটার এফ তো এফ এডি ভাবিলো আজি ফিশ ফিঙ্গার বনাও মানে ফিশ ফিঙ্গার তো ন মই ফার্স্ট এখন বিয়াত খাই পাইছিলো স্টার্টার দিছিলে আর এনিকুয়া টেস্টি লাগিছিল ন মই মানে বাকি বিলা বস্তুতকে বাকিবিলাক আইটেমতকৈ বেছি মানে ফিছ ফিংগাৰহে খাইছোঁ মজা লাগিছে তো সেই টেষ্টটো মোৰ এতিয়াও মুখত আছে চ' আজি ভাবিলোঁ ফিছ ফিংগাৰ ট্ৰাই কৰি চাওঁ চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' মই একেবাৰে মেইন ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোক দেখুৱাই দিওঁ কি কি লাগিব ফাৰ্ষ্ট লাগিব অবভিয়াছলি ফিছ এইখিনি মানে সৰু সৰুকৈ কাটি ল'ব লাগিব তাৰপিছত ব্ৰেড ব্ৰেডখিনি ব্ৰেড ক্ৰাম্ছ কৰিব লাগিব গুড়া কৰি কিনে দেন কৰ্ণফ্লেক্সো লৈছোঁ দুই পেকেট এইখিনি গুড়া কৰি লওঁ তাৰপিছত লাগিব কণী কণী দুটা লৈছোঁ আৰু লগত অলপমান ময়দা তো আমাৰ একেবাৰে প্ৰথম কামটো হ'ল মাছখিনি আমি একেবাৰে সমান সমান চাইজত পিচ পিচকৈ কাটি দিওঁ এতিয়া এখন কাঁহি লৈ লৈছোঁ আৰু মাছবোৰ এপিচ এপিচকৈ কাটি যাম বুলি ভাবিছোঁ আৰু দেখিছেনে নাই কেনেকুৱা অৱস্থা হৈছে মাছৰ পিচকেইটাৰ মানে কি জানেনে নাই মাছ আৰু মোৰ ৰিলেশ্যনটো একেবাৰে বেয়া দুশ্মন দুশ্মন টাইপৰ সদায় মাছ আনিলে মায়ে মাছ বাছে বা বনায় ভাজে আৰু মই একেবাৰে দূৰতে থাকোঁ এইবিলাকৰ পৰা খোৱাত বাদে খাব পাৰোঁ কিন্তু এইবিলাক একো কৰিব নোৱাৰোঁ কাৰণ মাছৰ এনেকুৱা তেল চিটিকে ন মোৰ ভয় লাগে কিন্তু কি কৰিব কামবোৰ কেতিয়াবা নহয় কেতিয়াবাতো কৰিবই লাগিব আজি ফাৰ্ষ্ট টাইম কৰিলোঁ তো লাহে লাহে এইবোৰো আহি যাব আৰু তথাপিতো কিবাকে কাটিছো এতিয়া আদা নহৰু মিক্স কৰিব লাগিব ইয়াতে পেষ্ট বনাই কিনে এয়া মোৰ পেষ্টটো ৰেডি এতিয়া একদম মজাকে ইয়াতে মিক্স কৰি ল'ম এই পেষ্টখিনি সানি দিলোঁ মেৰিনেট কৰা হৈ গ'ল আৰু এতিয়াখিনি আধা ঘণ্টাৰ কাৰণে ঢাকি থ'ব লাগিব আৰু তাৰপিছত এতিয়া মোৰ কামটো হ'ল ব্ৰেড ক্ৰাম্ছৰ কাৰণে ব্ৰেড আৰু কনফেক্সখিনি মানে গুড়া কৰি লওঁ এতিয়া দুটা কণী লৈছোঁ আৰু ভাঙি লৈছোঁ কণী দুটা এতিয়া অলপ আটা লৈ কিনে এটা মজাকৈ বেটাৰ বনাম এয়া বেটাৰটো একেবাৰে ধুনীয়াকৈ ৰেডি হৈ গৈছে এতিয়া ইয়াতে মচলা নিমখ এইবিলাক দি এতিয়া আমাৰ মজা বেটাৰ ৰেডি হৈ গৈছে একদম মাছ কেপিচ লৈ কিনে মজাকৈ সানি ল'ম কিন্তু এই যিখিনি পানী দেখিছেনে এক্সট্ৰা পানী সেইখিনি ইয়াতে এড নকৰোঁ এয়া একেবাৰে ধুনীয়াকৈ গোটেইখিনি মিক্স কৰি ল'লোঁ চব মেৰিনেট চেৰিনেট কৰা হৈ গ'ল ব্ৰেড ক্ৰাম্ছ আৰু কৰ্ণফ্লৰখিনিও ৰেডি হৈ গ'ল এতিয়া বাচ ফ্ৰাই কৰাৰ নেকি দেৰিহে যিহেতু ডিপ ফ্ৰাই হ'ব লাগিব তো কেৰাহীটোত তেল অলপমান বেছিকৈ লৈছোঁ ফাৰ্ষ্ট ব্ৰেড ক্ৰাম্ছত লেটিয়াম তাৰপিছত কৰ্ণফ্লৰত লেটিয়াম আৰু তাৰপিছত কেৰাহীত দি দিম আৰু এতিয়া তেলত এইখিনি বহাই দিম আৰু চেম প্ৰচেছত বাকী গোটেইকেইটা পিচো কৰি লওঁ আৰু ধ্যানত ৰাখিব গেছটো যাতে একেবাৰে ল' ফ্লেমত থাকে নহ'লে গোটেইখিনি দেই যাব
আমাৰ ফিশ ফিঙ্গাৰ ৰেডি একেবাৰে আজি জানে মই ফাৰ্ষ্ট মাছ ভাজি আছো তাকো এনেকে ফিলিং সো প্রাউড ও মাই গড ওয়াও আৰু এতিয়া টেষ্ট কৰি চাব লাগে আজিৰ ভিডিঅ' আশা কৰোঁ ভিডিঅ'টি চাই ভাল পালে আজিলৈ আহিছোঁ নমস্কাৰ।